নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ ৰাউণ্ড দ্য ক্লক প্ৰথমতে চাই লৈ আহক দিনটোৰ ভিডিঅ' এই দৃশ্য আছিল যোৰহাটৰ আদালতৰ চৌহদৰ অনিমেষ ভূঞাৰ হত্যাত অভিযুক্তসকলক আদালত চৌহদত হাজিৰ কৰাৰ সময়ত এইদৰে উত্তেজিত হৈ পৰে উপস্থিত লোকসকল যোৰহাটৰ গণনিগ্ৰহৰ ভয়াৱহ দৃশ্যই জোকাৰি গৈছে প্ৰতিগৰাকী অসমবাসীৰ বিবেক মবলিন সিঙৰ বিৰুদ্ধে কঠোৰতকৈও কঠোৰতম আইন প্ৰণয়নৰ দাবী উঠিছে শংকাৰ হত্যাৰ পিছত অভিনীলৈ হত্যাকাণ্ডৰ পিছতো উখাপন হৈছিল একেই দাবী কিন্তু কিছুদিনৰ পিছতেই সকলো পাহৰণিৰ গৰ্ভত সোমাই পৰে আকৌ একেই বৰ্বৰতাৰ পুনৰাবৃত্তি ঘটে সেয়ে আশা কৰিছোঁ এইবাৰ অন্ততঃ মবলিন সিং বিৰোধী আইনৰ দাবীত শক্তিশালী জনমত গঠন হ'ব চৰকাৰে সঠিক আইন প্ৰণয়ন নকৰালৈ জনতাই কথাবোৰ পাহৰি নাযাব এতিয়া আহিছোঁ দিনটোৰ ডাঙৰ খবৰ শিতানলৈ এই খবৰো এখন আইনক লৈ দেশৰ কৃষক সমাজৰ বছৰজোৰা আন্দোলনৰ পিছত কেন্দ্ৰৰ মোদী চৰকাৰে প্ৰত্যাহাৰ কৰিলে তিনিখন বিতৰ্কিত কৃষি আইন ইয়াৰ পিছত চৰকাৰে প্ৰত্যাহাৰ কৰিছে আন এখন আইন উত্তৰাখণ্ড চৰকাৰে দেৱস্থানম বৰ্ড এক বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজি ৰাজ্যখনৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে এক টুইটযোগে এই কথা জানিবলৈ দিয়ে তেওঁ ঘোষণা কৰে যে জনতাৰ চেণ্টিমেণ্টলৈ লক্ষ্য ৰাখি আৰু সাধু সন্তসকলৰ প্ৰতি সন্মান জনাই উত্তৰাখণ্ড চৰকাৰে দেৱস্থানম বৰ্ড এক্ট প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু কিয়েই দেৱস্থানম বৰ্ড এক্ট সেয়া প্ৰথমতে জানি লোৱা হওক দেৱস্থানম বৰ্ড এক্ট উত্তৰাখণ্ড বিধানসভাত প্ৰথমতে গৃহীত হৈছিল দুহেজাৰ ঊনৈছ বৰ্ষত তাৰপিছত দুহেজাৰ বিছ চনৰ পঁচিছ জানুৱাৰীত গঠন কৰা হয় দেৱস্থানম বোৰ্ড এই আইন অনুসৰি উত্তৰাখণ্ডৰ তিনি প্ৰধান তীৰ্থস্থান বদ্ৰীনাথ কেদাৰনাথ গংগোত্ৰী আৰু যমুনাত্ৰীসহ ঊনপঞ্চাছটা মন্দিৰক দেৱস্থানম বৰ্ডৰ আওতালৈ অনা হৈছিল চৰকাৰে বোৰ্ড গঠন কৰি এইদৰে আওপকীয়াকৈ মঠ মন্দিৰসমূহ নিজৰ অধীনলৈ আনিছিল কিন্তু ইয়াক লৈ সাধু সন্তসকলে প্ৰবল প্ৰতিবাদ আৰম্ভ কৰে ফেব্ৰুৱাৰী মাহৰ পৰা সাধু সন্তসকলৰ এই প্ৰতিবাদ অব্যাহত থাকে অৱশেষত দুহেজাৰ একৈছ চনৰ পোন্ধৰ আগষ্টত এই আইন তথা দেৱস্থানম বৰ্ডক লৈ উত্তৰাখণ্ডৰ চৰকাৰে এক উচ্চস্তৰীয় সমিতি গঠন কৰি দিয়ে আঠাইছ নৱেম্বৰত এই সমিতিয়ে মুখ্যমন্ত্ৰীক নিজৰ প্ৰতিবেদন দাখিল কৰে তাৰপিছতেই উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীয়ে এই আইনখন বাতিল কৰাৰ লগতে দেৱস্থানম বোৰ্ড ভংগ কৰি দিয়ে এতিয়া প্রশ্ন হ'ব পাৰে যে কিয় দেৱস্থানম বোৰ্ডৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈ পৰিছিল সাধুসন্তসকল ইয়াৰ আৰু মূল কাৰণটো হ'ল মঠ মন্দিৰত থকা সাধুসন্তসকল শংকিত হৈ পৰিছিল যে দেৱস্থানম বোৰ্ডৰ জৰিয়তে তীৰ্থস্থানসমূহ আম্বানীৰ হাতত গোটাই দিব বিচৰা হৈছে কিয়নো দেৱস্থানম বোৰ্ড গঠনৰ পিছতে দুহেজাৰ বিশ চনৰ অক্টোবৰ মাহত মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানীয়ে দেৱস্থানম বোৰ্ডলৈ পাঁচ কোটি টকাৰ অনুদান আগবঢ়াইছিল তাৰ পূৰ্বেও আম্বানী পৰিয়ালে এই বোৰ্ডক দিছিল দুই কোটি টকাৰ অনুদান কেৱল সেয়াই নহয় অনন্ত আম্বানীক দেৱস্থানম বোৰ্ডৰ সদস্য হিচাপে মনোনীত কৰা হয় ইয়াৰ পিছতে সাধুসন্তসকলৰ সন্দেহ ঘনীভূত হৈ পৰে তেওঁলোকৰ মনত আশংকা জন্মে যে চৰকাৰে অতি কৌশলেৰে মঠ মন্দিৰসমূহ পৰিচালনাৰ দায়িত্ব আম্বানীৰ হাতত গোটাই দিব ফলত তেওঁলোকৰ জীৱন জীৱিকা সংকটত পৰিব যাৰ বাবে সাধুসন্তসকলে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত ৰাখে এতিয়া উত্তৰাখণ্ডত নিৰ্বাচন চমু চাপি অহাত সন্তসকলে বিজেপি বিৰোধী স্থিতি গ্ৰহণ কৰাৰ হুংকাৰ দিয়ে অৱশেষত উত্তৰাখণ্ড চৰকাৰে সেৱা মানিবলৈ বাধ্য হয় আৰু দেৱস্থানম বৰ্ড বাতিলৰ কথা ঘোষণা কৰে কেন্দ্ৰীয় চৰকাৰে উত্তৰ প্ৰদেশৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কৃষি আইন বাতিল কৰাৰ পিছত উত্তৰাখণ্ডৰ বিজেপি চৰকাৰেও মঠ মন্দিৰক লৈ গৃহীত কৰা আইন বাতিল কৰিবলৈ বাধ্য হ'ল ৰাউণ্ডাক লগত আগবঢ়াইছো দিনটোৰ চৰ্চিত আৰু সুৰক্ষা দিবই আৰু আমিহে আমিহে খুন্দা সেইকেইটাতো জেলৰ ভিতৰত মদ খাব চিগাৰেট খাব হা সিটো নবৈতা কেছত ফচি আছে বোলে কোলা লৰা তাৰ পিছতো তাক এনকাউণ্টাৰ তাক নকৰে ককেলে কি মাছ খাব নাপাব নেকি যোৱাটো মানে মাছ খাব নাপাব এই ভাষ্য যোৰহাট কাণ্ডত বিক্ষুব্ধ এজন ব্যক্তিৰ ব্যক্তিজনে কৈছে জেলত গৈ বিলাস কৰিব অনিমেষ হত্যাৰ মূল অভিযুক্তই এই অভিযুক্তৰ বিৰুদ্ধে পূৰ্বদেউ বহু গোচৰ ৰুজু থকাৰ অভিযোগ এইজন ব্যক্তিৰ ক্ষুদ্ধ ব্যক্তিজনৰ এই মন্তব্যই প্ৰশ্ন উত্থাপন কৰিছে তদন্ত আৰু ন্যায় ব্যৱস্থাৰ ওপৰতো কাৰণ পূৰ্বৰেনে বহু ঘটনাৰ ভুক্তভোগী পৰিয়ালে আজিও লাভ কৰা নাই ন্যায় পূৰ্বৰ দৰে অনিমেষ হত্যাৰ হত্যাকাৰী বাচি যাব নেকি আইনৰ সুৰুঙাৰে সেই সংশয়েই যেন ফুটি উঠিছে এই বক্তব্যত ৰাউণ্ড দ্য ক্লকৰ শেষত আপোনালোকলৈ আজৰি পদ কৰিব পৰা এটা কামৰ পৰামৰ্শ আজি আমাৰ অসম কাকতত প্ৰকাশ পাইছে কুলশইকীয়াৰ এটা বিশেষ নিবন্ধ ভাষাক লৈ আৰু কিমান টনাও জৰা শীৰ্ষক প্ৰবন্ধটোত লোকসেৱা আয়োগৰ পৰীক্ষাত অসমীয়া কাকতৰ প্ৰসংগটো সুন্দৰকৈ বিশ্লেষণ কৰিছে অসম সাহিত্য সভাৰ সভাপতিজনে দেশৰ অন্যান্য ৰাজ্যত ৰাজ্যিক ভাষাক মৰ্যাদা প্ৰদান কৰি কিদৰে পৰীক্ষা অনুষ্ঠিত কৰা হয় অথবা ৰাজ্যিক ভাষাৰ কাকতখন কিয় দৰকাৰী সবিশেষ জানিবলৈ আপুনিও পঢ়ি চাব পাৰে কুলশইকীয়াৰ নিবন্ধটো